বন্ধুবান্ধৱীসকল, সকলোপিনে কেৱল জিঅ' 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 জিঅ'। জিঅ'য়ে আমাৰ সম্পূৰ্ণ আমাৰ নেটৰ যিটো প্ৰণালী, আমাৰ টেলিকম চেণ্টাৰৰ যিবোৰ প্লেন, সকলোবোৰ চেঞ্জ কৰি দিলে। তেনেক্ষেত্ৰত বন্ধুবান্ধৱীসকল, জিঅ'ৰ যি নেকি ফেমিলি মেম্বাৰশ্বিপ আছিলে, প্ৰাইম মেম্বাৰশ্বিপ আছিলে, সেইটো 31 মাৰ্চৰ দিনা শেষ হ'ব। এতিয়া বন্ধুবান্ধৱীসকল, মেইন কথাটো হ'ল যে আপোনালোকে 31 মাৰ্চৰ পাছত কি ভৰাব, কি ৰিচাৰ্জ কৰিব, যাৰ কাৰণে নেকি জিঅ'ৰ যিবোৰ অফাৰ আহি আছে সেইবোৰ আপুনি অফাৰ ল'ব পাৰে, বা জিঅ'ৰ যি আনলিমিটেড ডাটা, যি আনলিমিটেড কলিং, আনলিমিটেড SMS, এইবোৰ আপুনি কেনেধৰণে ল'ব, ইয়াৰ বিষয়ত এটা ডাঙৰ প্ৰশ্ন উত্থাপিত হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে বহুদিন ধৰি জিঅ'ৰ সা সুবিধা লাভ কৰি আহিছে। জিঅ'য়ে নহয়, আপুনি যদি এয়াৰটেল, ভোডাফোন বা BSNLৰো যদি আপুনি গ্ৰাহক হয়, আপুনি জিঅ'ৰ কাৰণে এনে এটা সুবিধা লাভ কৰিছে। কিয়নো আপোনালোকে আগতে দেখিছিলে যে যদি আপুনি 349 ভৰাই, তেন্তে অনলি এয়াৰটেল টু এয়াৰটেল কলিং, বা ভোডাফোন টু ভোডাফোন কলিং, বা এয়াৰচেল টু এয়াৰচেল কলিং হৈছিলে। কিন্তু জিঅ' অহাৰ পাছত আপোনাৰ 349ত আপুনি প্ৰত্যেকদিনে 1 GBকৈ ডাটা পায়, আনলিমিটেড কলিং পায়, আৰু আনহাতে আপোনাৰ 199 ৰিচাৰ্জ কৰিলে আপুনি এমাহৰ কাৰণে ডেইলি 1 GBকৈ ডাটা, ডেইলি আনলিমিটেড কলিং ইত্যাদি পায়। গতিকে এনেক্ষেত্ৰত যেতিয়া জিঅ'ৰ 31 মাৰ্চৰ দিনা তেওঁলোকৰ প্ৰাইম মেম্বাৰশ্বিপৰ শেষ হ'ব, যিটো প্লেন সেইটো শেষ হ'ব, ইয়াৰ পিছত জিঅ'ই কি লঞ্চ কৰিব, জিঅ'ই কি সুবিধাৰে আমাৰ গ্ৰাহকসকলক আকৌ পুনৰ সেই নেট MB সমূহ বা সেই সুবিধাটো গ্ৰহণ কৰিবলৈ দিব, বন্ধুবান্ধৱীসকল, ইয়াত এটা ডাঙৰ প্ৰশ্ন উত্থাপিত হয়। কিন্তু বন্ধুবান্ধৱীসকল, আপোনালোকে ভয় কৰাৰ কোনো কাৰণ নাই। বন্ধুবান্ধৱীসকল, আপোনালোকক জিঅ'ই এইটো যি নেকি 99ৰ আপোনালোকে প্ৰাইম মেম্বাৰশ্বিপ ল'বলগীয়া হৈছিলে, এইটো সম্পূৰ্ণৰূপে তেওঁলোকে উঠাই দিছে। কিয়নো এই যিটো প্ৰাইম মেম্বাৰশ্বিপ, এইটো অন্য টেলিকম চেণ্টাৰত নাই। অন্য টেলিকম চেণ্টাৰ আপুনি লওঁতে যেতিয়া মোবাইলটো লয়, তেতিয়া কেৱল মোবাইলটো লৈ তাত এটা FRC ৰিচাৰ্জ কৰিলে, কৰি তাত কিছু আপুনি ৰিচাৰ্জ কৰিলে আৰু আপুনি চলাব পাৰে। সেইবাবে এইবাৰ জিঅ' এনেধৰণে কৰিছে যে আপোনালোকে কোনো ধৰণৰ মেম্বাৰশ্বিপ ল'বলৈ দৰকাৰ নাই। আপুনি এটা মোবাইল ল'লে আৰু লৈ 149ৰ ৰিচাৰ্জ কৰিলে, ৰিচাৰ্জ কৰাৰ পিছত আপুনি আগৰ যিবোৰ নেকি অফাৰ আছিলে আপুনি সকলো ল'ব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি জিঅ'ৰ মোবাইল আছে, আপোনাৰ 31 মাৰ্চৰ দিনা যদি আপুনি ভাবিছে যে মই কি ভৰাম, কি কৰিম, এনেবোৰ সুবিধা কেনেকৈ ল'ম, এনে ইউটিউবৰ ভিডিঅ'সমূহ আপুনি কেনেকৈ চাব ইত্যাদি যদি ভাবি আছে, তেনেহ'লে আপুনি 149 ৰিচাৰ্জ কৰক আৰু আপুনি সম্পূৰ্ণ লাভ কৰিব পাৰিব আগৰ যিবোৰ নেকি অফাৰ আছিলে। বন্ধুবান্ধৱীসকল, নেক্সট আপডেটটো হৈছে কপিল শৰ্মাৰ ওপৰত। কমেডি কিং কপিল শৰ্মা এইবাৰ পুনৰ ৰিটাৰ্ণ হৈছে সেই একে চেনেল, সেই একেটা সময়তো একে নহয় কি নহয় কিন্তু সেই একে চেনেলতে পুনৰ তেওঁ ৰিটাৰ্ণ হৈছে। বন্ধু বান্ধৱীসকল, এইবাৰ কপিল শৰ্মা আপোনালোকে হয়তো সকলোৱে চিনি পায়। কপিল শৰ্মাৰ তেওঁৰ কমেডিত আপোনালোকে হয়তো সকলোৱে এবাৰ হ'লেও হাঁহিছে। গতিকে বন্ধু বান্ধৱীসকল, কপিল শৰ্মা আহি আছে Sony TV-ত আৰু তেওঁ ফেমিলি তেওঁ এটা শ্ব' আনি আছে যিটোৰ নাম হৈছে ফেমিলি টাইম উইথ কপিল শৰ্মা। এই Sony-ত তেওঁ এইটো আনি আছে। আৰু এইটো এটা কথা যে আগৰ যিবোৰ নেকি আপুনি এই কপিল শৰ্মাৰ শ্ব' দেখিব লাগিছিলে, কমেডি নাইট, কপিল কমেডি নাইট ইত্যাদি আপুনি যিবোৰ দেখিবলৈ পাইছিলে, সেইবোৰৰ পৰা সম্পূৰ্ণ পৃথক এইটো শ্ব'। তাত আপোনালোকে সম্পূৰ্ণ এটা নতুনত্ব দেখিবলৈ পাব। তাততো কপিল শৰ্মাৰ কমেডি থাকিবই, কপিল শৰ্মা যিহেতু কমেডিৰ কিং, সেইবাবে আপুনি তাত কপিল শৰ্মাৰ কমেডি থাকিবই। কিন্তু তাৰ উপৰিও কিছু বিশেষ এটা নতুনত্ব আনিব বুলি কোৱা হৈছে কপিল শৰ্মাৰ আৰু Sony TV-য়ে। আৰু আনহাতে এয়াই আপুনি বিগত যিবোৰ নেকি আপুনি শ্ব' দেখিছিলে, প্ৰত্যেকবাৰ তেওঁ আৰম্ভণি কৰোঁতে কোনোবা এজন নতুন তেওঁ চেলিব্ৰিটি আনি তেওঁৰ যিটো নেকি শ্ব', সেইটো শুভাৰম্ভণি কৰা আছিলে। যোৱাবাৰৰ যিটো শ্ব' আছিলে, তেওঁ সেইটো শ্ব'ত শ্বাহৰুখানক আনিছিলে আৰু তেওঁ সেই শ্ব'টো শুভাৰম্ভণি কৰাইছিলে। কিন্তু এইবাৰ বন্ধু বান্ধৱীসকল, তেওঁ অজয় দেৱগণক আনিব আৰু অজয় দেৱগণৰ জৰিয়তে তেওঁৰ শ্ব'টো শুভাৰম্ভণি কৰিব। বন্ধু বান্ধৱীসকল, নেক্সট আপডেটটো হৈছে মোবাইলৰ ক্ষেত্ৰত লৈ। বন্ধু বান্ধৱীসকল, মোবাইলবোৰে বৰ্তমান বজাৰসমূহত যুদ্ধৰ আৰম্ভ কৰিছে, ইটোৱে সিটোতকৈ সিটো বেছি ওপৰ। অপ'য়ে যদি আপোনাৰ 20 MP দিছিলে, ভিভ'য়ে গৈ আপোনাৰ 21 MP দিছে ইত্যাদি ধৰণৰ। যদি ভিভ'য়ে যদি পিছফালে আপোনাৰ ফিংগাৰপ্ৰিণ্ট আনিছিলে, অপ'য়ে ফ্ৰণ্টত ফিংগাৰপ্ৰিণ্ট আনিবলৈ চেষ্টা কৰি আছে, এনেধৰণৰ বিভিন্ন মোবাইলসমূহৰ লগত এটা ডাঙৰ কল ৱাৰ চলি আছে। বন্ধুসকল, তেনে ক্ষেত্ৰতে হাৱাই এটা কোম্পানীয়ে, যিটো কোম্পানীয়ে P20 Pro, P20 Lite নামৰ 3টা মোবাইল তেওঁলোকে লঞ্চ কৰিবলৈ গৈ আছে। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে, আপোনালোকে এতিয়ালৈকে যিবোৰ মোবাইল লঞ্চ হৈ আছে, সেইবোৰ মোবাইলত আপোনালোকে 2টা
কেমেৰা দেখিবলৈ পাইছিলে, যাৰ জৰিয়তে নেকি আপুনি DSLR দৰে ফটোটো শ্বুট কৰিব পাৰিছিলে। কিন্তু এতিয়া আপোনাৰ যিটো নেকি প্ৰি প্ৰ'ত আপোনালোকে তিনিটা কেমেৰা দেখিবলৈ পাব। প্ৰথম দুটা কেমেৰা একেলগত থাকিব আৰু এটা বেলেগ এক্সট্ৰাকৈ থাকিব। আপোনালোকে পিছফালে এটা তিনিটা কেমেৰা দেখিবলৈ পাব। এইটো এডভান্স টেকন'লজি ইয়াত জড়িত কৰিছে, এইটো দেখিবলৈ পোৱা যাব আহিলে বজাৰসমূহত কেনেধৰণৰ হ'ব। প্ৰথমতে দেখিব নেক্সট আপডেটটো হৈছে অপ' F7ক লৈ। মই কৈছিলোঁ যে অপ' F7 লঞ্চ হ'ব আৰু অপ' F7 এটা নতুন এটা এডভান্স কোৱালিটিৰ এটা এডভান্স টেকন'লজি এটা কেমেৰা এডভান্স কেমেৰা কোৱালিটি লৈ আনিব। অপ'ৰ ক্ষেত্ৰত কেমেৰা কোৱালিটি তেওঁলোকে বহুত গুৰুত্ব দিয়ে, কেমেৰা কোৱালিটিৰ ক্ষেত্ৰত হাই ডেফিনেশ্যন আনিবলৈ চেষ্টা কৰে। তেনে ক্ষেত্ৰতে অপ'য়ে এইবাৰ ফ্ৰণ্ট কেমেৰা 25 মেগাপিক্সেল ৰিয়েল কেমেৰা তেওঁলোকে লৈ আহিছে, যাৰ জৰিয়তে নেকি আপুনি সুন্দৰ ভিডিঅ' শ্বুট কৰিব পাৰিব। ইউটিউবত যদি দিব বিচাৰে ইউটিউবৰ ভিডিঅ' দিব পাৰিব, আপুনি যদি ইনষ্টাগ্ৰাম, আপোনাৰ ফেচবুক, আপোনাৰ টুইটাৰ, আপোনাৰ হোৱাটছআপত যদি আপুনি ফটো ক্লিক কৰি দিব বিচাৰে তেন্তে এটা সুন্দৰ পিকচাৰ তাত উঠিব। গতিকে বন্ধু বান্ধৱীসকল, অপ' F7 যদি আপুনি ল'ব বিচাৰে 26 মাৰ্চৰ পিছত আপুনি অপ' F7 ল'ব পাৰে। অপ' F7 এটা সুন্দৰ বেষ্ট কোৱালিটি আনি আছে, এইটো এটা অপ' বেষ্ট কোৱালিটি হ'ব 25 মেগাপিক্সেল, এইটো অতি ভাল কেমেৰা মেগাপিক্সেল। বন্ধুসকল আজিলৈ ইমানেই আছিলে টেক নিউজৰ এপিছ'ডত। বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকল লোকে মোৰ পৰিয়াললৈ নতুন কৰি আহিছে প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।